হেল্ল' ৰাজুদা, আপোনাক বাইটিং মাৰি আছে, আপুনি গেটৰ ওচৰত আহক সোনকালে। অঁ ঠিক আছে, আহি আছো আহি আছো, হ'ব হ'ব, ৰ'ব ৰ'ব, অঁ পলোৱা। তহঁতৰ আজি লাগ ভাল, তহঁতি মোৰ ভাইটিক মই যেনেকে মাৰিছো তেনেকে মৰা নাই। যদি তহঁতি যদি তাক যদি তেনেকে মৰা হলে নহয়, খবৰ আছিলে তহঁতৰ বেলেগৰ মাৰ খাব লাগে। তই আজি গলি, তোক আজি শিকলি দিয়ে বান্ধি থ'ম মই।